অসমৰ ৰাজনীতিত এতিয়া গঠন হৈছে ইটোৰ পিছত সিটোকৈ ৰাজনৈতিক দল। অসমত যেন এতিয়া কেৱল দল আৰু দল। গতিকে এতিয়া ৰাইজে কাক ভোট দিব, ভোটৰ অংক কি হ'ব, ৰাজনৈতিক সমীকৰণ কি হ'ব, এতিয়া ৰাজনৈতিক সমীকৰণ কৰাত ব্যস্ত হৈ পৰিছে প্ৰত্যেকটো ৰাজনৈতিক দল, নিজৰ অংক কৰাত ব্যস্ত সকলোৱে। গতিকে আজিও কৃষক মুক্তি সংগ্ৰাম সমিতিৰ এটা নতুন ৰাজনৈতিক দল গঠন হ'ল, ৰাইজৰ দল। আৰু অসম গণ পৰিষদ আছেই, আঞ্চলিক দল আছেই, তাৰ উপৰিও বহুকেইটা আঞ্চলিক দল। গতিকে এই আঞ্চলিক দলসমূহৰ গঠন হোৱাৰ ক্ষেত্ৰত কেনেধৰণে অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনত প্ৰভাৱ পেলাব আমি কিছু কথা ইংগিত দিব বিচাৰিছোঁ। প্ৰথমে আহিছোঁ বিজেপিৰ প্ৰসংগলৈ। বিজেপিয়ে ক'ব বিচাৰিছে বিজেপি প্লাছ 100+। বিজেপিৰ লগত কোন আছে? বিজেপিৰ লগত আছে বিজেপি, অসম গণ পৰিষদ, BPPF আৰু UPPLৰ আমি যিটো ঠাই UPPLক আটাইতকৈ শেষত ৰাখিছোঁ, কিয়তো UPPLে বৰ্তমানলৈকে কোনো কথা কিন্তু স্পষ্ট কৰা নাই। UPPL BJPৰ লগত আছেনে নাই, BTC নিৰ্বাচনতেই হওক বা এই ক্ষেত্ৰত আছেনে নাই কিন্তু সঠিকভাৱে কোনো কোৱা নাই। এতিয়া মহাজোঁটবন্ধনত কোন আছে? মহাজোঁটবন্ধনত আছে কংগ্ৰেছ আছে, AIDF আছে, বাওঁ ৰাজনৈতিক দলসমূহ আছে, আঞ্চলিক গণমৰ্চা, সাংসদ অজিত ভূঞাৰ আঞ্চলিক গণমৰ্চা আছে। তাৰপিছত আহিছোঁ নতুন আঞ্চলিক ৰাজনৈতিক দলসমূহ। নতুন আঞ্চলিক ৰাজনৈতিক দলসমূহৰ কথা যদি চাই ইটোৰ পিছত সিটোকৈ দল, AJP আছে, তাৰপিছত যদি চাই আছোঁ আৰু জাতীয়তা যুৱ ছাত্ৰ পৰিষদৰ AJP, তাৰপিছত আজি আকৌ নতুনকৈ ঘোষণা হ'ল ৰাইজৰ দল, কৃষক মুক্তি সংগ্ৰাম সমিতিৰ, আৰু সংযুক্ত আঞ্চলিক দল আছেই অৰূপ বৰবৰা। তাৰপিছত আকৌ লাচিত সেনাই এটা দল গঠনৰ কথা ইতিমধ্যে ঘোষণা কৰিছে। তাৰপিছত আকৌ হিন্দু বাঙালীসকলে ঢেকীয়াজুলিত এটা নতুন আঞ্চলিক দল জন্ম হ'ব বুলি ইতিমধ্যে ঘোষণা কৰিছে। গণসুৰক্ষা পাৰ্টি, নৱশৰণীয়াৰ গণসুৰক্ষা পাৰ্টি আছে, আৰু গোটেইকেইটা দলৰ কথা যদি চাই ইটোৰ পিছত সিটোকৈ আঞ্চলিক দল কিন্তু গঠন হৈ আছে। গতিকে এই দলসমূহৰ গঠন হোৱাৰ পিছতেই আন এটা প্ৰসংগ কিন্তু আহিছে, সেই প্ৰসংগ কিন্তু আমি আপোনালোকক জনাব বিচাৰিছোঁ। আঞ্চলিকতাবাদৰ স্বাৰ্থত ইটোৰ পিছত সিটো দল গঠন হৈছে। গতিকে এতিয়া আঞ্চলিকতাবাদী চিন্তাৰ ভোটাৰে কাক ভোট দিব, এয়া কিন্তু ডাঙৰ প্ৰশ্ন। এতিয়া গতিকে চৰম বিভ্ৰান্তিত আছে আঞ্চলিকতাবাদী চিন্তাৰ ভোটাৰসকল। কিন্তু লগতে এটা প্ৰশ্ন হয় যে অসমত আঞ্চলিকতাবাদী চিন্তাৰ ভোটাৰ আছেনে নাই। আপোনালোকে যদি চাই যোৱা পঞ্চায়ত নিৰ্বাচনত, আপোনালোকে যদি চাই অসম গণ পৰিষদে কিন্তু অকলশৰে নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে, আৰু সেই সময়ত অসম গণ পৰিষদেই আছিল আটাইতকৈ ডাঙৰ অসমৰ আঞ্চলিক শক্তি। কিন্তু সেই সময়ত কিন্তু অসম গণ পৰিষদ ধূলিচ্ছাত হৈ গৈছিল পঞ্চায়ত নিৰ্বাচনত। গতিকে পঞ্চায়ত নিৰ্বাচনত যেতিয়া অসম গণ পৰিষদ ধূলিচ্ছাত হোৱা পৰিলক্ষিত হৈছিল, তেতিয়া এটা ডাঙৰ প্ৰশ্ন সন্মুখলৈ আহিছিল যে অসমত আঞ্চলিকতাবাদীৰ শক্তিটো তেনেই দুৰ্বল হৈ পৰিছে নেকি, অসমত আঞ্চলিকতাবাদীৰ চিন্তাৰ ভোটাৰ নাই নেকি। তাৰপিছত কা আন্দোলনৰ সময়ত আকৌ জাতীয়তাবাদ জাগি উঠিল, তাৰপিছত আকৌ আঞ্চলিকতাবাদী শক্তিৰ আকৌ প্ৰয়োজনীয়তাৰ পোষকতা কৰিলে, তাৰপিছতেই এটাৰ পিছত এটাকৈ ৰাজনৈতিক দল গঠন হোৱা পৰিলক্ষিত হৈছে। এটা কথা নিশ্চিত যে আঞ্চলিক শক্তি দুৰ্বল যদিও আঞ্চলিকতাবাদী ভোটাৰ কিন্তু প্ৰত্যেকটো সমষ্টিতেই আছে, সেই কথা নুই কৰিব নোৱাৰি। গতিকে এই ভোটবিলাক লৈ টনা আজোৰা হ'ব নেকি? গতিকে ইয়াক লৈ BJPয়ে কি ৰাজনীতি কৰিব, কংগ্ৰেছে কি ৰাজনীতি কৰিব, এই যি এই এই প্ৰসংগটোলৈ, এই সমীকৰণক লৈ কিন্তু এতিয়া সকলো তৎপৰ হৈ পৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে আমি জনাইছোঁ যে অসম গণ পৰিষদৰ পক্ষত কিন্তু বহু আঞ্চলিকতাবাদী ভোটাৰ আছেনে নাই এক কথাত ক'ব নোৱাৰি। গতিকে অসম গণ পৰিষদ কিন্তু এতিয়া BJPৰ বুকুচাত উঠি আছে। গতিকে এই শক্তিসমূহে কিবা প্ৰভাৱ পেলাব নেকি তাক লৈ কিন্তু এতিয়া সকলো চিন্তিত, আৰু সকলোৱে কিন্তু এতিয়া ৰাজনৈতিক অংক কৰাত ব্যস্ত হৈ পৰিছে।